পুনৰ এটি গুৰুত্বপূৰ্ণ খবৰৰ সৈতে আপোনালোকৰ মাজত উপস্থিত হৈছোঁহি পোনপ্ৰথমে মোৰ এই ইউটিউব চেনেল দ্য নেচুৰেল বিউটি অফ দ্য নেচাৰ চেনেলটোৱে আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ লৈ আহিছোঁ এটা বিগ ব্ৰেকিং আপডেট আৰু এই আপডেটটো আহিছে ছেবাৰ তৰফৰ পৰা আৰু মেট্ৰিকৰ ফলাফলৰ দিনৰ ওপৰত আহিছে কোন তাৰিখে মেট্ৰিকৰ ফলাফল ঘোষণা কৰিব সেই বিষয়ে মোৰ এই চেনেলটোৰ পৰা আপোনালোকে জানিবলৈ সক্ষম হ'ব গতিকে চাই থাকক মই এতিয়া সুন্দৰকৈ আপোনালোকক দেখাম ছেবাৰ অধ্যক্ষৰ ফালৰ পৰা আহিছে এটা আপডে'ট চ' দেৰি নকৰাকৈ আৰম্ভ কৰোঁ আজিৰে ভিডিঅ'টো চ' বন্ধুসকল মই আপোনালোকক দেখাবলৈ বিচাৰিছোঁ এয়া চাওক ছেবাৰ অধ্যক্ষৰ পৰা এই আহিছে এটা আপডে'ট উই আৰ প্ৰিপেয়াৰ্ড টু এনাউন্স ৰিজাল্টছ অন জুলাই থাৰ্টি ফাৰ্ষ্ট ছেবা ছেকেণ্ড টেৰি ছ' ছেবাৰ চেক্ৰেটেৰীয়ে জনাইছে যে আমি প্ৰস্তুতি কৰি আছোঁ থাৰ্টি ফাৰ্ষ্ট জুলাইত দিবৰ কাৰণে একত্ৰিছ তাৰিখে দিবৰ কাৰণে ছেবাৰে ছেবাই প্ৰস্তুতি চলাই আছে ৰিজাল্টটো যাতে একত্ৰিছ তাৰিখে দিব পাৰে আৰু ছেক্ৰেটেৰী ছেবাৰ ছেক্ৰেটেৰীয়ে জনাইছে এয়া চাই লওক মই আপোনালোকক পঢ়ি দিব বিচাৰিছোঁ দ্য ট্ৰুথ ইণ্ডিয়া দ্য ছেবাৰ ছেক্ৰেটেৰী সুৰঞ্জনা চেনাপতি চৈদ ডেট দ্য ব'ৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন আছাম ইজ প্ৰিপেয়াৰ্ড টু এনাউন্স ৰিজাল্ট অন জুলাই থাৰ্টি ফাৰ্ষ্ট এজ প্ৰিভিয়াছলি এনাউন্স ইতিমধ্যে আপোনালোকে অৱগত হৈছে যে মেট্ৰিকৰ ৰিজাল্ট আজি আপোনালোকে জানেই যে একত্ৰিছ তাৰিখৰ ভিতৰত দিয়াৰ কথা আছিল কিন্তু বৰ্তমান দুই এটা কেলেংকাৰী হোৱাৰ বাবে হয়তো ই প্ৰায় অনিশ্চয়তাত সন্মুখীন হৈছিল বহুতে ভাবিছে ছাত্ৰ ছাত্ৰীসকলে ভাবিছে বা অভিভাৱক অভিভাৱকসকলে ভাবিছে যে এতিয়া ছেবাই ৰিজাল্ট একত্ৰিছ তাৰিখে দিব পাৰিবনে নোৱাৰে গতিকে ছেবাই অফিচিয়েলি ছেক্ৰেটেৰীগৰাকীয়ে জনাইছে যে ছেবাৰ অধ্যক্ষই জনাইছে যে ছেবাই প্ৰস্তুতি ৰাখিছে আৰু তেওঁলোকে প্ৰস্তুতি চলাই আছে যাতে থাৰ্টি ফাৰ্ষ্ট জুলাইত ৰিজাল্টটো দিব পাৰে চ' বন্ধুসকল আপোনালোকক মই দেখুৱালোঁ তাৰপিছত এয়া চাই লওক একত্ৰিছ জুলাইৰ ভিতৰত ফলাফল ঘোষণাৰ বাবে সাজু ছেবা একত্ৰিছ জুলাইৰ ভিতৰত নহয় একত্ৰিছ তাৰিখেই দিব একত্ৰিছ জুলাই দিনাই দিব হয়তো বহুতে ভাবিছে তেইছ চৌব্বিছ তাৰিখ বা পঁচিছ তাৰিখে দিব নেকি তেনেকুৱা নহয় ছেবাই এতিয়া আজি অফিচিয়েলি তেওঁলোকে অধ্যক্ষগৰাকীয়ে যিহেতু জনালেই গতিকে আপোনালোকে এতিয়া গম পাইছে ইয়াকে আজি মোৰ ভিডিঅ'টোত জনালোঁ আজিলৈ ধন্যবাদ